নমস্কার বন্ধু বান্ধবী সকল, আগন্তুক বর্ষৰ বাবে যিসকলে শিক্ষকৰ চাকৰি এটা পাব বিচাৰে, শিক্ষক যোগ্যতা নিৰূপণ পৰীক্ষা দিব বিচাৰে বা শিক্ষকৰ দৰে এই পবিত্ৰ বৃত্তিটোত নিয়োগ কৰিব বিচাৰে নিজকে, তেওঁলোকৰ বাবে এটা গুড অপৰচুনিটি আহিছে যে প্ৰি এণ্ট্ৰি টেষ্ট 2024 মানে যিসকলে SCERT আণ্ডাৰত 2 ইয়াৰ্ছৰ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন DELED কোৰ্চটো কৰিব বিচাৰে 2024 আৰু 2026 বৰ্ষৰ বাবে, তেওঁলোকৰ বাবে এটা প্ৰি এণ্ট্ৰি টেষ্ট হ'ব, অৰ্থাৎ যাক আমি পেট বুলি কওঁ। আৰু তাত আপোনালোকে কোৰ্চটো কণ্টিনিউ কৰিবৰ কাৰণে 2 বছৰ ডিগ্ৰী ডিপ্ল'মা ডিগ্ৰীটো ল'বৰ কাৰণে, মানে DELEDৰ ডিপ্ল'মা ডিগ্ৰীটো ল'বৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰস্তুতি চলাব লাগিব সবিশেষ কথাখিনি এই ভিডিঅ'টোত জানিব পাৰিব। ইয়াতে আপোনালোকে দেখিছে যিসকলে এই পৰীক্ষাটোত বহিব বিচাৰে বা DELED কোৰ্চটো কৰিব বিচাৰে, প্ৰথমতে তেওঁলোকক এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব। HSত 50% থকা কেণ্ডিডেটেহে ইয়াতে আবেদন কৰিব পাৰিব। আৰু SC ST CH মানে ST HILS এই কেণ্ডিডেটখিনিৰ কাৰণে 5% এটা ৰিলেক্সেশ্যন হ'ব, অৰ্থাৎ তেওঁলোকৰ 45% হ'লেও এপ্লাই কৰিব পাৰিব। আৰু বয়সৰ নিৰ্ধাৰিত সীমা হৈছে 18 বছৰৰ পৰা 34 বছৰ, অৰ্থাৎ 34 ইয়াৰ্ছ। আৰু যিখিনি SC ST PST H সেইখিনি কেণ্ডিডেটৰ কাৰণে 2 বছৰ ৰিলেক্সেশ্যন, অৰ্থাৎ 36লৈ তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ, OBC MOBC SC ST ST H এই কেণ্ডিডেটখিনিৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকিব, আৰু PWD কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকিব, আৰু EWS চাৰ্টিফিকেট থকা কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভেশ্যন পলিচিটো থকা বুলি ইয়াত উল্লেখ কৰিছে। আপোনালোকে কেনেকৈ এপ্লাই কৰিব, হাউ টু এপ্লাই, কেণ্ডিডেটে ইয়াতে অফিচিয়েল ৱেবছাইট এটা আছে, এইটো দেখিছে আপোনালোকে scwhttpsscertppet.co.in, এইটো এটা অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটটোত আপোনালোকে ভিজিট কৰি এপ্লাই কৰিব লাগিব। এপ্লিকেশ্যন ফিজটো আপোনালোকে 600 টকা দিব লাগিব। পৰীক্ষাৰ বাবে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড হ'ব সেই অফিচিয়েল যিটো ৱেবছাইট আপোনালোকে দেখিছে এই ৱেবছাইটত, আৰু পৰীক্ষা ক'ড দিব লাগিব, সেইটো আপোনালোকে জানিব বিচাৰিছে। পৰীক্ষাটো আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ ভিতৰতে হ'ব, যোনে যি ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰে সেই ডিষ্ট্ৰিক্টৰ পৰাই ডিষ্ট্ৰিক্টেই ছিলেকশ্যন কৰিব ক'ত কাৰ পৰীক্ষা পৰিব। আৰু পৰীক্ষা কেতিয়া হ'ব বা কেতিয়া এপ্লাই কৰিব লাগিব এই প্ৰচেছটো, এপ্লিকেশ্যন ছাবমিশ্যন কৰাৰ ডেটটো, ট্ৰেইনিং ডেট হৈছে 22/7/2024, অৰ্থাৎ 22 তাৰিখৰ পৰা অপেন হ'ব, আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 11/8/2024, আৰু ইয়াত এডমিট কাৰ্ড ডাউনলোড হ'ব 1/9/2024। আৰু এডমিট কাৰ্ড ডাউনলোড কৰাৰ পিছত পৰীক্ষাটো হ'ব 8/9/2024, আৰু ডিক্লাৰেশ্যন হ'ব ৰিজাল্টটো 23/9/2024। এই ডেটখিনি আপোনালোকে ইয়াতে চাই ল'ব। আৰু তলত ইয়াতে উল্লেখ কৰিছে যে কিবা যদি আপোনালোকৰ ডকুমেণ্ট বা যিখিনি ডাটা আপোনালোকে ইনফৰ্মেশ্যনখিনি দিব তাত যদি কিবা ইনকাৰেক্ট পায়, তেনেহ'লে সেইটো মানে ইলিজিবিলিটি বুলি ধৰা নহ'ব আৰু সেই কেণ্ডিডেটৰ কেণ্ডিডেটখন কেনচেল হ'ব। এইখিনি আছিলে গুৰুত্বপূৰ্ণ কথা। মই হোৱাটছএপ চেনেলটোত দি দিম, আপোনালোকে হোৱাটছএপ চেনেলত যিসকলে জইন হোৱা নাই হোৱাটছএপ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, ফলো কৰি ল'ব, আৰু তাত আপোনালোকে নিশ্চয় এইখন পাই যাব। ডেছক্ৰিপশ্যন বক্সত হোৱাটছএপ চেনেলৰ লিংকটো মই দি দিম, আপোনালোকে তাত গৈ এইখন পাব পাৰিব।